বিদ্যুৎ বিভাগ যি লেহেমীয়া গতিত চলিছে সঁচাকৈ আমাৰ জনসাধাৰণ সদ্যহতে সৰু সৰু ল'ৰা ছোৱালীবিলাক স্কুলৰ পৰা ধৰি গধূলি পঢ়া শুনা সময়খিনি সকলোৱে যি গৰমত ভুগিবলগীয়া হৈছে সঁচাকৈ দুখৰ বিষয়ৰ কথা। আমি আবেলি 4 বজাৰ পৰা 10 বাজি পাৰ হৈ গৈছে, 6 ঘণ্টা ধৰি বিজুলী নাই, সেয়েহে আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ ৰহা বিজুলী বিভাগ, সেয়েহে আমাক নিয়মীয়াভাৱে বিজুলী সেৱা কৰিব লাগে, তাৰে হৈ আমি আজি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। 24 ঘণ্টাই যি বিদ্যুৎ যোগান দিব বুলি চৰকাৰখনে আমাক কৈ আহিছিলে, প্ৰতিশ্ৰুতি দিছিলে, তাৰ পৰিপ্ৰেক্ষিতত আজি 4 বজাৰ পৰা আজি 10 বাজি গ'ল, এতিয়ালৈকে বৰ্তমান কোনো ধৰণৰ বিদ্যুৎ যোগান ধৰা নাই। আমি সকলো ৰাইজে আজি বিদ্যুৎ যি অনিয়মীয়া কৰিছে তাৰ সঘনাই যি বিদ্যুতৰ যি লুকা ভাকু আমি তাৰ তীব্ৰ ভাষাৰে আমি বিৰোধিতা কৰিছোঁ। আৰু আমি সকলো ৰাইজে আমি সকলো ওলাই আহিছোঁ, কিহৰ কাৰণে ওলাই আহিছোঁ, যে বিদ্যুৎ আজি চাওক, আজি বিদ্যুতৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ আমাৰ যিখিনি পঢ়া শুনাৰ পৰা অসুবিধা হয়, বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈ আহিছে। আজি উৎকোচ গৰমৰ কাৰণে আজি চৰকাৰ বা প্ৰশাসনে যি স্কুলৰ যি সময়সীমাখিনি আগুৱাই দিছে, তাৰ পৰিপ্ৰেক্ষিতত আকৌ বিদ্যুতৰ যি লুকা ভাকু, কিন্তু বিদ্যুৎ নাথাকে, কিন্তু বিদ্যুৎ যিখন সময়ত থাকে, কিন্তু বিজুলী যি সময়ত থাকে, সেই সময়ত কিন্তু ভল্টেজ বহুত কম থাকে, আৰু ভল্টেজৰ কম থকাৰ কাৰণে আমাৰ বহুতখিনি অসুবিধাৰ সন্মুখীন হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।